আৰক্ষী নিৰাপত্তা ৰক্ষীয়ে ঘেৰি ধৰিছে এখন গাড়ী। ডিকি খুলি তালাচী চলাইছে গাড়ীখনত। সকলো উৎকণ্ঠিত উদ্বিগ্ন হৈ আৰক্ষীৰ ফাললৈ আগবাঢ়ি আহিছে এজন লোক। লোকজন অৰুণাচলৰ উপমুখ্যমন্ত্ৰী, এজন প্ৰভাৱশালী ৰাজনৈতিক সুনামি। নিজ ৰাজ্যতে উপমুখ্যমন্ত্ৰীৰ গাড়ীত তালাচী চলোৱা এই দৃশ্য ভাইৰেল হৈছে ছচিয়েল মিডিয়া। ঘটনাটো লংডিঙৰ। 4 এপ্ৰিলত এই লংডিঙতে আৰক্ষীয়ে বদ্ৰী ৰায় নামৰ এজন ব্যৱসায়ীৰ পৰা জব্দ কৰিছিল 1 কোটি টকা। অৰুণাচলত প্ৰচাৰ চলাবলৈ অহা মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ কনভয়ৰ পিছে পিছে সৰকি যোৱাৰ চেষ্টা কৰা এখন গাড়ীৰ পৰা ফ্লাইং স্কোৱাডে জব্দ কৰিছিল ধনখিনি। তেতিয়াৰে পৰা লংডিঙত অধিক তৎপৰ হৈছে আৰক্ষী আৰু ফ্লাইং স্কোৱাড। আনকি উপ মুখ্যমন্ত্ৰী সোনা মীনৰ গাড়ীটো তালাচী চলাবলৈ কুণ্ঠাবোধ কৰা নাই আৰক্ষীয়ে। কিন্তু এইবাৰ সোনা মীনৰ গাড়ীৰ পৰা আৰক্ষীয়ে জব্দ কৰিব নোৱাৰিলে কোনো অবৈধ সামগ্ৰী। লোকসভা আৰু ৰাজ্যসভা নিৰ্বাচনৰ বা লগা অৰুণাচলত আৰক্ষী আৰু ফ্লাইং স্কোৱাডৰ এই তৎপৰতা বিশেষভাৱে চৰ্চিত হৈছে ছচিয়েল মিডিয়াত। ইটানগৰৰ পৰা ৰূপজ্যোতি কলিতা, News18 অসম নৰ্থ ইষ্ট। আৰক্ষী নিৰাপত্তাৰক্ষীয়ে ঘেৰি ধৰিছে এখন গাড়ী। ডিকি খুলি তালাচী চলাইছে গাড়ীখনত। সকলো উৎকণ্ঠিত উদ্বিগ্ন হৈ আৰক্ষীৰ ফাললৈ আগবাঢ়ি আহিছে এজন লোক। লোকজন অৰুণাচলৰ উপমুখ্যমন্ত্ৰী, এজন প্ৰভাৱশালী ৰাজনৈতিক সুনামি। নিজ ৰাজ্যতে উপমুখ্যমন্ত্ৰীৰ গাড়ীত তালাচী চলোৱা এই দৃশ্য ভাইৰেল হৈছে ছচিয়েল মিডিয়া। ঘটনাটো লংডিঙৰ। 4 এপ্ৰিলত এই লংডিঙতে আৰক্ষীয়ে বদ্ৰী ৰায় নামৰ এজন ব্যৱসায়ীৰ পৰা জব্দ কৰিছিল 1 কোটি টকা। অৰুণাচলত প্ৰচাৰ চলাবলৈ অহা মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ কনভয়ৰ পিছে পিছে সৰকি যোৱাৰ চেষ্টা কৰা এখন গাড়ীৰ পৰা ফ্লাইং স্কোৱাডে জব্দ কৰিছিল ধনখিনি। তেতিয়াৰে পৰা লংডিঙত অধিক তৎপৰ হৈছে আৰক্ষী আৰু ফ্লাইং স্কোৱাড। আনকি উপ মুখ্যমন্ত্ৰী সোনা মীনৰ গাড়ীটো তালাচী চলাবলৈ কুণ্ঠাবোধ কৰা নাই আৰক্ষীয়ে। কিন্তু এইবাৰ সোনা মীনৰ গাড়ীৰ পৰা আৰক্ষীয়ে জব্দ কৰিব নোৱাৰিলে কোনো অবৈধ সামগ্ৰী। লোকসভা আৰু ৰাজ্যসভা নিৰ্বাচনৰ বা লগা অৰুণাচলত আৰক্ষী আৰু ফ্লাইং স্কোৱাডৰ এই তৎপৰতা বিশেষভাৱে চৰ্চিত হৈছে ছচিয়েল মিডিয়াত। ইটানগৰৰ পৰা ৰূপজ্যোতি কলিতা, News18 অসম নৰ্থ ইষ্ট।